চেনেললৈ সকলোকে স্বাগতম জানাইছো। ভাৰতবৰ্ষৰ উৎসৱসমূহৰ ভিতৰত অন্য এক উৎসৱ হ'ল পোহৰৰ উৎসৱ দীপাৱলী। প্ৰতি বছৰে কাতি মাহৰ অমাৱস্যা তিথিত এই পোহৰৰ উৎসৱ দীপাৱলী পালন কৰা হয়। এই দীপাৱলীৰ উৎসৱ ভগৱান শ্ৰী ৰামচন্দ্ৰৰ জন্মভূমি অযোধ্যাৰ পৰা হয় বুলি আমাৰ ধৰ্মগ্ৰন্থ ৰামায়ণত উল্লেখ আছে। কাতি মাহৰ অমাৱস্যাৰ দিনাই ভগৱান শ্ৰী ৰামচন্দ্ৰ অযোধ্যালৈ 14 বছৰ বনবাস সম্পূৰ্ণ কৰি ঘূৰি আহে। মাতা সীতাদেৱী আৰু ভাতৃ লক্ষ্মণৰ সংগে শ্ৰী ৰামচন্দ্ৰ অযোধ্যালৈ ঘূৰি অহাৰ আনন্দতে মতলীয়া হৈ সকলোৱে ঘৰে ঘৰে চাকি বন্তি জ্বলাই প্ৰত্যেকখন ঘৰ পোহৰাই তোলে। সকলোৱে নিজৰ নিজৰ ঘৰত ৰংগোলী আঁকি আনন্দ প্ৰকাশ কৰে। আৰু তেতিয়াৰ পৰাই হাজাৰ হাজাৰ বছৰ ধৰি ভাৰতবৰ্ষত হিন্দু ধৰ্মৰ উৎসৱসমূহৰ ভিতৰত দেৱালী উৎসৱ পালন কৰা হৈছে। এই উৎসৱটিতে মাতা লক্ষ্মীদেৱীক পূজা কৰা হয়। এই পোহৰৰ উৎসৱ দেৱালীতে যদি মনৰ একান্তভাৱে মা লক্ষ্মীক পূজা কৰা হয় তেন্তে ঘৰৰ হৈ থকা অপায় অমংগলসমূহ দূৰ হৈ এটা সুস্থ বাতাৱৰণৰ সূচনা হয় আৰু ঘৰখন আগতকৈ ধনে ধানে উপচি পৰি নদন বদন হয়। সেয়েহে মা লক্ষ্মীৰ কৃপা পাবলৈ সকলোৱে এই সময়ছোৱাত ঘৰৰ চৌদিশ আলোকিত কৰি নিৰ্দিষ্ট নিয়মসমূহৰ মাজেৰে আই লক্ষ্মীক পূজা কৰি দেৱালী উৎসৱ পালন কৰি আহিছে। এইবেলিও পোহৰৰ উৎসৱ দীপাম্বিতাই সকলোলৈকে লৈ আহক সুখ শান্তি সমৃদ্ধি ধনে ধনে উপচি পৰক সকলোৰে শস্য শ্যামলা হওক আই ধৰা আলোকিত হওক সকলোৰে জীৱন।